Hey दोस्तों, वेलकम टू माय YouTube चैनल। तो दोस्तों আপোনাৰ ভিডিও বিলাকত মানে অটোমেটিক আপোনাৰ ভিডিও বিলাকত অটোমেটিক কেনেকৈ আপুনি লোগো লগাব পাৰিব। লোগো মানে হ'ল যে আপুনি তাত সাবস্ক্ৰাইব বুটন বা আপোনাৰ মানে আপোনাৰ ফটোটো দিব পাৰে বা আপোনাৰ চেনেলৰ লোগোটো দিব পাৰে। তো আপুনি এই মানে লোগো বিলাক মানে আপোনাৰ ভিডিওত কেনেকৈ লগাব। লোগো মানে লগাব কেনেকৈ মানে যেতিয়া আপুনি ইউটিউব ভিডিও প্লে কৰে আপুনি নিশ্চয় লক্ষ্য কৰিছে যে আপোনাৰ মানে ভিডিওত ৰাইট কৰ্নাৰৰ তলত মানে তাত দিয়া থাকে সাবস্ক্রাইব বা আপনার চ্যানেলের লোগোটো বা আপনার মানে যিকোনো আপনি তাত লগাব পারে। তো আপনি এই লোগোবিলাক আপনি যিকোনো এটা লোগো ইয়ার ভিতৰত যিকোনো এটা লোগো বা আপনি যিকোনো ইয়াত লগাব পাৰে। তো আপনি এইবিলাক মানে কেনেকৈ লগাব আজি মই আপোনাক জনাম। তো প্লিজ ভিডিওটি স্কিপ নকৰাকৈ চাই থাকক। তো আপনি যদি ভিডিওটো স্কিপ কৰে তো একো বুজি নাপাব যে মানে লোগোটো কেনেকৈ লগাবা হয়। তো প্লিজ ভিডিওটি স্কিপ নকৰাকৈ চাই থাকক। তো আপনি যদি মোর চ্যানেল নতুন হলে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব আৰু লগতে নোটিফিকেশন বেল আইকনটো ওপেন কৰি দিব যাতে আপুনি এনেকুৱা ধৰণৰ ভিডিও পাই থাকে। তো প্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ মানে ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব। তো আপোনাৰ ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি লোৱাৰ পিছত আপুনি ইয়াতে ইউটিউবটো ওপেন কৰি ল'ব। তো আপোনাৰ ইউটিউবটো ওপেন হৈ যোৱাৰ পিছত আপুনি এইটো ডেস্কটপ সাইডত ওপেন কৰি দিব। তো আপোনাৰ ডেস্কটপ সাইড ওপেন হৈ যোৱাৰ পিছত আপোনাৰ এইটো মানে নতুন এটা মানে পেজ ওলাই আহিব। তো আপোনাৰ এইটো অহাৰ পিছত আপুনি কি কৰিব আপোনাৰ চেনেলৰ লগত ক্লিক কৰিব। তো আপোনাৰ চেনেলৰ লগত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে ইউৰ চেনেলত ক্লিক কৰিব। তো আপোনাৰ ইউৰ চেনেলত ক্লিক কৰাৰ পিছত আপোনাৰ চেনেলৰ ডেস্কটপ মানে সাইডটো আহি যাব, আপোনাৰ চেনেলটো ওপেন হৈ যাব। তো তাৰপিছত আপুনি ইয়াতে কি কৰিব কাস্টম চেনেলত ক্লিক কৰিব। তো আপোনাৰ কাস্টম মানে চেনেলত ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা এটা ধৰণৰ ওলাই আহিব। তো আপুনি ইয়াতে কি কৰিব ওপৰত চেনেলৰ ওপৰত তেনেকুৱা ইয়াত সাবস্ক্ৰাইবটো যেটো দেখাই আছে আপুনি ইয়াতে সাবস্ক্ৰাইবত মানে ক্লিক কৰি দিব। তো আপোনাৰ সাবস্ক্ৰাইবত ক্লিক কৰাৰ পিছত আপুনি ইয়াত তলত চেনেলত ক্লিক কৰি দিব। তো আপোনাৰ চেনেলত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে এটা অপচন পাই যাব চেলক লেফ্ট কৰ্নাৰত ব্ৰেন্ডিঙৰ এটা অপচন পাই যাব ব্ৰেন্ডিং। তো আপুনি ইয়াতে ব্ৰেন্ডিঙত ক্লিক কৰি দিব। তো তাৰপিছত আপুনি ইয়াতে এনেকুৱা ধৰণৰ আহিব। তো আপুনি ইয়াতে চাব পাৰিছে ব্ৰেন্ডিং ৱাটাৰমাৰ্ক এই চেনেল ব্ৰেন্ডিং মানে আপুনি কি কৰিব এড ৱাটাৰমাৰ্ক যেটো আছে আপুনি ইয়াতে এড ৱাটাৰমাৰ্কত ক্লিক কৰি দিব। তো দেউচা আপুনি ইয়াতে কি আছে মানে আপোনাৰ মানে যেটো মানে আপুনি ইয়াত সাবস্ক্ৰাইব বা আপোনাৰ মানে আপোনাৰ ফটো বা আপোনাৰ চেনেল লগাব বুলি ভাবি আছে এই বস্তুটোৰ মানে সাইজটো 1 MB বেছি হ'ব নালাগে। জাস্ট 1 MB লাগিব। 1 MB বেছি হলে এটো নহব। তো তাৰ কাৰণে আপুনি ইয়াতে কি কৰিব 1 MB মানে লাগিব। তো তাৰপিছত আপুনি ইয়াতে চুজ ফাইলত ক্লিক কৰি দিব। তো আপোনাৰ চুজ ফাইলত ক্লিক কৰাৰ পিছত আপুনি ফাইলটো ওপেন কৰি ল'ব। তো ফাইলৰ পৰা আপুনি মানে গ্যালাৰীৰ পৰা আপুনি যেটো ফটো মানে দিবলৈ ভাবি আছে সেই ফটোটো ইয়াতে সিলেক্ট কৰি ল'ব। তো আপোনাৰ এটো দিয়াৰ পিছত আপুনি ইয়াতে সেভত ক্লিক কৰি দিব। তো ইয়াৰ পিছত আপোনাৰ চাই লওক ইয়াৰ ফটোটো আপলোডেড হৈ গৈছে। তো আপুনি এতিয়া মানে সেভ কৰি দিব পাৰে। সেভ পৰা মানে সেভটো কৰি দিব। তেতিয়াহলে মানে আপোনাৰ ভিডিও ৱাটাৰমাৰ্কটো লাগি যাব। তো আপোনাৰ ইয়াতে এটা অপচন কাম কৰিব আপোনাক যেনেকুৱা কাস্টমাইজ ষ্টাৰ্টেড টাইম। তো আপুনি ইয়াতে ইণ্টাৰ ভিডিও আপুনি ইয়াতে ইণ্টাৰ ভিডিও কৰি দিব আৰু ইয়াতে আপডেট কৰি দিব। সৰি আপডেট কৰিব নালাগে আপুনি জাস্ট কৰি দিলে হৈ যাব। হৈ গ'ল আপোনাৰ এতিয়া মানে যিকোনো আপুনি ভিডিও প্লে কৰিব আপোনাৰ মানে ৰাইট কৰ্নাৰৰ তলত এনেকুৱা মানে চিহ্নটো পাই যাব। এনেকুৱা মই মানে লগালো এটো আপুনি ঠিক আপুনি কেনেকুৱা হওক আপুনি লগাব পাৰে। আপুনি ঠিক এনেকৈ লগাব পাৰে। তো এতিয়া আপোনাক দেখাই দি আছো। এতিয়া জাস্ট মানে আপডেট দিলে হয়তো মানে এতিয়া নহব পাৰে। আপুনি মানে এবাৰ মানে আপলোড দিয়াৰ পিছত অলপ টাইম লাগিব পাৰে। আপুনি তাৰ পৰা আপুনি এনেকৈ চাই ল'ব। আপোনাৰ মানে ভিডিওটো প্লে কৰাৰ পিছত আপুনি ইয়াতে চাব পাৰিব। মোৰ ভিডিও এটা প্লে কৰি আপোনাক দেখাই দি আছো চাই লওক। চলো মই যেটো মানে আপডেট দিলো এতিয়া হেতু ইয়ালে আহি গৈছে চাই লওক। চলক তলত লেফ্ট কৰ্নাৰ তলত চাই লওক আহি পাইছে এটো। তো আপুনি এনেকৈ আপোনাৰ ভিডিও বিলাকত আপুনি লগাব পাৰে। তো আশা ৰাখিছো আপোনাৰ নিশ্চয় ভিডিওটো ভাল লাগিছে। কিবা অসুবিধা থাকিলে কমেন্টত জনাব পাৰে। মই আপোনাক নিশ্চয় সহায় কৰিম। তো আজি ইয়াতে সমাপ্ত কৰিছো।
আৰু যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে ন'টিফিকেশ্যন বেল আইকনটো অ'পেন কৰি দিব যাতে আপুনি এনেকুৱা ধৰণৰ লেটেষ্ট ভিডিঅ' পাই থাকে।